ইয়াৰ লগতে আমাৰ প্ৰাক্তন বিধায়কসকল তেখেতসকলৰ লগত মই যোগাযোগ কৰিছোঁ। আমাৰ প্ৰাক্তন বিধায়কসকল সৰুভা বেগম চাহিবা তেখেতো আহিব বুলি কৈছে, কিন্তু আজি আহিব নোৱাৰে। আব্দুল আজিজ প্ৰাক্তন বিধায়ক তেখেতৰ লগত মই ফোনত যোগাযোগ কৰিছোঁ, তেখেত চেন্নাইত আছে, আহিব নোৱাৰে। তথাপিও নাম দিবলৈ তেখেতৰ পৰা মই সন্মতি লৈছোঁ। গতিকে মজিবুৰা মানুহ তেখেতকো মই ফোনত যোগাযোগ কৰিছোঁ আৰু চিঠি পঠাইছোঁ, তেখেতেও কৈছে থাকিব। গতিকে তেখেতসকলক লৈ যিটো চিফ এডভাইজাৰী হ'ব, এডভাইজাৰী কমিটি এটা হ'ব, তাত তেখেতসকলৰ নাম সুনিৰ্দিষ্ট কৰা হ'ব। এইটো মহাৰাজ জয়ন্তী উদযাপনৰ তাৰিখ নিৰ্ধাৰণ। নজৰুল ইছলাম তেখেত দিছে, তেখেতক মতা হৈছে আহিব পাৰে। আৰু এটা বস্তু হ'ল যে আমি ৰজত জয়ন্তী যিটো মহাৰজত জয়ন্তী পাতিবলৈ ওলাইছোঁ, ইয়াত আপোনাৰ যি কমিটি সহ যিখিনি কাম কৰিব, ইয়াত ডাঙৰ বাজেট এটাও আহিব, ইয়াত প্ৰেচিডেণ্ট সম্পাদক হ'লেও হ'ব লগত। মই এইখিনিতে জাষ্ট এটা পৰামৰ্শ নিচিনাকৈ আগবঢ়াব বিচাৰিছোঁ। মহাৰজত জয়ন্তী আমি যিহেতু পালন কৰিবলৈ গৈ আছোঁ, বহুত মানে গুৰুত্বপূৰ্ণ এয়া কাৰ্যসূচী হ'ব, সেয়েহে মই ভাবোঁ আমাৰ এই কমিটিটো আৰু অলপ বহলভাৱে আমি ল'ব পৰা যায় নেকি। বিভিন্ন উপ সমিতিসমূহ গঠন, প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ পঞ্জীয়ন ৰেজিষ্ট্ৰেশ্যনৰ মাচুল নিৰ্ধাৰণ, এখন আমাৰ ভাৱাসমূহভাৱে অহা হৈছে। তাৰপাছত আহিব সভাপতি আসন গ্ৰহণ কৰিলোঁ। ধন্যবাদ। উদযাপন কমিটিৰ সভাপতিসকল, সম্পাদকসকল, আজি আমাৰ ভৱনত উপস্থিত বিশিষ্ট ব্যক্তি তথা শুভাকাংক্ষী কৰ্মচাৰীবৃন্দ, কাৰ্যসূচী লৈ যুটীয়াভাৱে এখন সভা মই আহ্বান কৰিছোঁ, যাতে ইয়াত যদি কি কি কাৰ্যসূচী আছে সেইখিনি আপোনালোকে নিশ্চয় তথা কলিয়াবৰ জিলা বিজেপিৰ সভাপতি অনুপ শইকীয়া দেৱ, আমাৰ মদক মণ্ডল সমিতিৰ সভাপতি জ্যোতি শইকীয়া দেৱ আৰু বিভিন্ন সভাপতিসকল, খেলুৱতী কমিটিৰ সভাপতি বেলেগকৈ কৰিব তেওঁলোকৰ, আৰু উদযাপন সমিতিৰ সভাপতিয়ে বেলেগকৈ কৰিব। গতিকে এই সভাখন চলাই দিবৰ বাবে মই ৰূপহী চন্দ্ৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মুজিবুৰ মাধ্যমিক কিনা ভাঙি যাব।